ফ্রেন্ড আসে আপনার বিশ্বস্ত আসে উদ্ধব বালে সাহেব ঠাকরের, কিন্তু আজি তখেতে যে একটা কথাই যেটা যাকালি আমাকে ইন্টারভিউ দিছিলে, ময়ে লোল ইন্টারভিউটো, তখেতে কইসিলে যে আমি বালে সাহেব ঠাকরের যে হিন্দুত্বর যে কথা আসে তেনক্ষেত্রত করবাত চরিত্র হেরুয়াইছে নাকি, গতি তখেতে সেই কথাটোতে আসল বেশিক লাগি আছে। আর এটা একটা কথা যে শচীন আর্হি আসলতে যে আদিত্য ঠাকরের বন্ধু, আর শচীন আর্হিয়ে এড়ি দিছিলে আদিত্যক, পিছত কি করলে আপার হাউসের আকৌ শচীন আর্হিক লৈ আহিলে, আর লৈ আহি এটা মন্ত্রী দিয়ার কথা চর্চিত হয়ে আসে, ইয়াকে নয় একনাথ সিন্ধে আসলে কিছু অসন্তুষ্টি হয়েছিল। আর একটা খবর যে যাকালি যেটা ইয়ার 36 আপনার শিবসেনার এমএলএ আসে, তেতিয়া নীতিন দেশমুখ ইয়ারপা উভতি গৈছিলে, নীতিন দেশমুখে কৈছিলে যে আমার উদ্ধব ঠাকরে শিবিরলে গুছি যাম, তেতিয়া তেওঁক ইয়ারপা যাবলৈ দিয়া হয়েছিল, আর ইতিমধ্যে মুম্বাইত গিয়ে উপস্থিত হয়েছে, গতি অহা যাওয়া চলি আছে। কিন্তু আটাইতো ডর কথা যেহেতু আপনার শিবসেনার 55 জন বিধায়ক আছে, তার যদি আমি তিনিভাগ করে দিই, মানে আগতেও কোথাও যে 18-18 হলে 36, এজন বেশিক হলে 37 লাগে, গতি 38 যেটা আছে কোনো ধরনের সমস্যা নাই। আর একটা কথা, যেটা পিপল এলায়েন্স আসে ইয়ার আগতে আপনার বিজয় 2019 যে দেবেন্দ্র ফাডনবীশ তখন চিফ মিনিষ্টার হয়েছিল 3 দিনের কারণে, চতুর্থ দিনের আকৌ 2 বছর 2 মাস এটা বর্তমান উদ্ধব বালে সাহেব ঠাকরে চিফ মিনিষ্টার হয়ে আছে, কিন্তু তখন যেটা চিফ মিনিষ্টার হয়েছিল তখন কোনো ধরনের বিধায়ক নাছিলে, পিছত তখন আপা হাউসের লৈ অহা হয়েছিল, তাত আমার বিধানসভার নিচিনা নহয় জয়ন্ত, তাত অল্প হাউস দুটা আছে, গতি ধরনের আপার হাউসক রিপ্রেজেন্ট করেছিল, তারপর তখন পুত্রক আপনার ওয়ার্লি অঞ্চলের পর বিধায়ক বনায় আনি মন্ত্রী করেছিল, কিন্তু একনাথ সিন্ধেও সমান্তরালক এটা বর্তমান দুটা ডর ডিপার্টমেন্ট, একটা PWD আর একটা হল আর্বান ডেভেলপমেন্টের মন্ত্রী হয়ে আসে। কিন্তু আমি যদি শিবসেনার যুক্ত রাজনীতি, আপনি 1966 এই দল গঠন হয়েছিল আপনার 17 জুনের দিনাখন, তার বালে সাহেব ঠাকরে জন্ম দিছিলে, আর আমার দর্শক জানে হিন্দুত্বর ক্ষেত্রে কট্টর আসে, কেতিয়াবা যদি ওয়ানখেড়ে স্টেডিয়ামত যদি ভারত পাকিস্তানের খেল হয়েছিল তাহলে ফেটিহাব পর্যন্ত এড়ি দিছিলে ওয়ানখেড়ে স্টেডিয়ামত, গতি হিন্দুত্ব হিন্দুত্ব করিয়ে বালে সাহেব ঠাকরে ইহলীলা সম্বরণ করেছিল। কিন্তু তারপর একটা কথা কৈছে যে একনাথ সিন্ধে যে করবাত বালে সাহেব ঠাকরের সেই আদর্শ করবাত হেরুয়াইছে নাকি আপনার উদ্ধব বালে সাহেব ঠাকরে, কারণ কেউ সদায় যেহেতু আপনার শারদ পাওয়ার লগত যুদ্ধ করে আসে বা আপনার আন আন তেনে কংগ্রেসের সঙ্গে যেধরণে যুদ্ধ করে আসে বাল ঠাকরে ডাঙরিয়ায়, গতি তেনক্ষেত্র আপনার এই যে এটা NCP আর কংগ্রেসের লগত লগ লাগি যে সরকার করলে 2 বছর 2 মাস বর্তমান সরকার চলে আছে, ইয়াতে খর্গহস্ত হয়েছে আপনার একনাথ সিন্ধে, তারবাবে তেও প্রথমতে সুরাতলৈ গৈছিলে, সুরাতলৈ কিছু কম বিধায়ক লৈ গৈছিল। আজ ভি আমারে সাথ পার্টি কে সাথ জুড়ে হ্যাঁ, কুছ MLA হমসে ছোড়কর হমকো ছোড়কর জানা, ইয়ানি পার্টি টুট গয়া, এসা নাই হতে, পার্টি অলগ হ্যায় আর বিধায়কোঁ কি বাত অলগ হ্যায়, পার্লামেন্টারি পার্টি কি বাত অলগ হোতি, কিস হালাত মে, কিস দবাও মে, কিস প্রেশর মে ये लोग हमें छोड़कर चले गए हैं, उसका खुलासा जल्द ही हो जाएगा। उद्धव जी ने कल जरूर आह्वान किया है कि आप आइए और बात करिए, मैं उसको बंडखोर नहीं मानता हूँ, जैसा आप कहता हूँ बेईमानी है। सर जिनको कहा है कि वापस आके बात करिए, शिंदे दावा करण्याची शक्यता आहे ते करू देते, मी माझ्या पार्टी विषयी बोलतोय, आमची पार्टी तुम्ही काल रस्त्यावर पाहिली असेल, वर्षावरून मातुसेवर जाताना उद्धव ठाकरे जागोजाग रस्त्यावर जे वातावरण होतं, जी जनता रस्त्यावर तू उतरली ती शिवसेना। उद्धव ठाकरे जी ने कल कहा है कि आके हमसे बात करिए, क्या उसके बाद कुछ शिवसेना के MLA ने उनसे संपर्क साधा है? किससे? उद्धव ठाकरे जी से, उन्होंने जब कल कहा कि हमसे हमारे संपर्क में लगभग 20 विधायक है, मैं आपको बताता हूँ, और जब मुंबई में आ जाएंगे तो पूरा खुलासा हो जाएगा। आपने मेरे चेहरे पर देखा है, कोई तनाव है, कोई शिकंज है, कुछ नहीं है। इस प्रकार की जो संकट है, प्रसंग है, तूफान है, उनसे सामना करने का पूरा अनुभव हमको है। हम बाला साहब ठाकरे जी के साथ सालों साल से काम किया है, उद्धव जी के साथ काम किया है, सिर्फ हम बाला साहब के भक्त बोलने से नहीं होता है। जो भक्त बाला साहब का किसी प्रेशर में पार्टी छोड़ता है, ED के दबाव में पार्टी छोड़ता है, वो बाला साहब का भक्त नहीं हो सकता। हम है, हमारे ऊपर भी पूरे दबाव है, हमारा एक मंत्री 4 दिन से लगातार ED के ऑफिस में जाकर बैठ रहा है, उसने पार्टी नहीं छोड़ी, मैं और मेरे परिवार के ऊपर पूरा दबाव है ED का। हम आज भी ठाकरे परिवार और पार्टी के साथ रहेंगे और आखिरी सांस तक रहेंगे। क्या आपको लगता है कि इस दबाव की वजह से फ्लोर टेस्ट पे कुछ असर पड़ेगा? देखिए, जब फ्लोर टेस्ट होगी तो सबकी टेस्ट हो जाएगी, NCP के कुछ कौन पॉजिटिव है, कोई निगेटिव है,
सबको पता चलेगा। सर, एकनाथ शिंदे ने कल ये कहा कि एनसीपी और कांग्रेस जो है वो शिवसेना, आप उनका पुराना भाषण सुन लीजिए बीजेपी के बारे में, हमारे इस साथी ने क्या कहा था। उनका कहना था कि बीजेपी की साथ छोड़ दीजिए तो हमारे लोगों को बहुत अत्याचार कर रही है, छोड़ दीजिए। राव साहब एनसीपी के नेता चाहते हैं। আৰু এয়া শিৱসেনাৰ সাংসদ সঞ্জয় ৰাউত। সঞ্জয় ৰাউতে সংবাদ মাধ্যমক সম্বোধন কৰিছে। সংবাদ মাধ্যমৰ সন্মুখত তেওঁ আত্মবিশ্বাসৰ কথা এতিয়াও প্ৰকাশ কৰিছে। তেওঁৰ কোনো চাপ নাই মুখত, সেই কথা সাংবাদিকসকলৰ আগত কৈছে যে কোনো ধৰণৰ চাপত নাই, তেওঁ সম্পূৰ্ণৰূপে চাপমুক্ত। এটা কথাই দাবী কৰিছে সঞ্জয় ৰাউতে যে তেওঁৰ সমৰ্থনত অৰ্থাৎ উদ্ধৱ ঠাকৰেৰ সমৰ্থনত এতিয়াও 20 গৰাকীকৈ বিধায়ক আছে। মুম্বাইত উপস্থিত হোৱাৰ পিছতে প্ৰত্যেকজন বিধায়ক মুম্বাইত উপস্থিত হোৱাৰ পিছতে সকলো কথা স্পষ্ট হৈ পৰিব, পৰিষ্কাৰ হৈ পৰিব। এইখিনি কথা বা এই দাবী উত্থাপন কৰিছে শিৱসেনাৰ সাংসদ সঞ্জয় ৰাউতে। কাৰণ সঞ্জয় ৰাউতে কালিৰে পৰা কৈ আহিছে যে উদ্ধৱ ঠাকৰে পদত্যাগ নকৰে, ফ্ল'ৰ টেষ্টত সকলো জল জট পট পটকৈ ওলাই পৰিব। এই কথা আজিও এই মুহূৰ্তত সংবাদ মাধ্যমৰ সন্মুখত সঞ্জয় ৰাউতে দাবী কৰিছে যে 20 গৰাকীকৈ বিধায়কৰ সমৰ্থন আছে উদ্ধৱ ঠাকৰেলৈ। আৰু শেহতীয়াকৈ যি আমি খবৰ জনাইছোঁ, পুনৰ 9 গৰাকী বিধায়ক আহি গুৱাহাটীত উপস্থিত হৈছে। চুৰাটৰ পৰা বিশেষ বিমানযোগে গুৱাহাটীত উপস্থিত হৈছে। দিনৰ 2 বজাত আন 3 গৰাকী বিধায়ক আহিব। আৰু তেনে সময়তে সঞ্জয় ৰাউতে দাবী কৰিছে যে উদ্ধৱ ঠাকৰেৰ সমৰ্থনত এতিয়াও আছে 20 গৰাকী বিধায়কৰ সমৰ্থন। আৰু এই বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে এই মুহূৰ্তত, কাৰণ ৰাজ্যপালৰ সেউজ সংকেত লাভ কৰিলেই মুম্বাইলৈ উৰা মাৰিব। মুম্বাই গুৱাহাটীত বাহৰ পাতি থকা এইসকল বিধায়কে ইতিমধ্যে একনাথ সিন্ধেৰ যি সমীকৰণ, সেই সমীকৰণ এক প্ৰকাৰ মিলি আহিছে। 2/3 মেজৰিটি লাগে আৰু সেই 2/3 মেজৰিটি ইতিমধ্যে অনায়াসে পাৰ কৰিছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া এণ্টি ডিফেকশ্যন লৰ আওতালৈ আহিব নালাগে একনাথ সিন্ধে। গতিকে তেনেকুৱা এটা প্ৰেক্ষাপটত শেহতীয়াকৈ পুনৰ সঞ্জয় ৰাউতে দাবী কৰিছে যে উদ্ধৱ ঠাকৰেৰ সমৰ্থনত আছে 20 গৰাকীকৈ বিধায়কৰ সমৰ্থন। টিভি স্ক্ৰীণত আপুনি প্ৰত্যক্ষ কৰিছে এখন তালিকা। এই 9 গৰাকীকৈ বিধায়ক বৰ্তমান গুৱাহাটীত উপস্থিত হৈছে। এখন তালিকা এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে য'ত বিধায়কসকলৰ নাম আছে। চুৰাটৰ পৰা বিশেষ বিমানযোগে গুৱাহাটীত উপস্থিত হৈছে এই 9 গৰাকীকৈ বিধায়ক। আমি সেই তালিকাখন এক্সক্লুচিভলি এই মুহূৰ্তত দেখুৱাইছোঁ টিভিৰ পৰ্দাত। শেহতীয়াকৈ কালি নিশা 4 জনকৈ বিধায়কে যোগদান কৰিছিল সিন্ধেৰ শিবিৰত। আজি পুনৰ 9 গৰাকী বিধায়কে সিন্ধেৰ শিবিৰত যোগদান কৰাৰ খবৰ এই মুহূৰ্তত এক্সক্লুচিভলি আমি জনাইছোঁ। বৰঝাৰ বিমানবন্দৰত উপস্থিত হৈছে চুৰাটৰ পৰা বিশেষ বিমানযোগে আন 9 গৰাকী বিধায়ক। ক্ৰমাৎ শক্তিশালী হৈ গৈ আছে সিন্ধে শিবিৰ, ইতিমধ্যে 2/3 মেজৰিটি, সেই মেজিক নাম্বাৰো অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। 37 জন বিধায়ক লাগে আৰু সেই 37 জন বিধায়ক এতিয়া ইতিমধ্যে অনায়াসে পাৰ কৰিছে। আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে কোৱাৰ দৰেই এতিয়া হয়তো উদ্ধৱ ঠাকৰেৰ লগত ৰৈ যাব কেৱল তেওঁৰ পুত্ৰ আদিত্য ঠাকৰে। এনেকুৱা এটা পৰিৱেশ পৰিস্থিতি এই মুহূৰ্তত মহাৰাষ্ট্ৰৰ ৰাজনীতি। আৰু তেনে সময়তেই শিৱসেনাৰ সাংসদ সঞ্জয় ৰাউতে দাবী কৰিছে যে 20 গৰাকী বিধায়কৰ সমৰ্থন আছে উদ্ধৱ ঠাকৰেলৈ। মুম্বাইত প্ৰত্যেকজন বিধায়ক উপস্থিত হোৱাৰ পিছতেই ফ্ল'ৰ টেষ্টত সকলো কথা জল জল পট পটকৈ স্পষ্ট হৈ উঠিব, সেই কথা দাবী কৰিছে সঞ্জয় ৰাউতে। আৰু তেনে সময়তে নিউজ 18ৰ হাতত আহি পৰিছে এই বিশেষ তালিকাখন, 9 জনীয়া এখন তালিকা যি 9 গৰাকী বিধায়ক বৰ্তমান গুৱাহাটীত আহি উপস্থিত হৈছেহি। আজি দিনৰ 1 বজাত পুনৰ এক ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হ'ব সিন্ধে শিবিৰ। আৰু বৰ্তমান হোটেল ৰেডিশ্যন ব্লুত অব্যাহত আছে হিচাপ নিকাচ সমীকৰণ। মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ উৎকণ্ঠাৰ কেন্দ্ৰবিন্দু অভিকেন্দ্ৰ বৰ্তমান মহানগৰীৰ হোটেল ৰেডিশ্যন ব্লু। হোটেল ৰেডিশ্যন ব্লুত কটকটীয়া নিৰাপত্তা বেষ্টনী, তাত গঢ়ি তোলা হৈছে পানী নসৰকা নিৰাপত্তা বেষ্টনী। মুঠৰ ওপৰত কোনেও যাতে ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে বিশেষ বেৰিকেড তাত স্থাপন কৰা হৈছে। আৰক্ষীৰ শীৰ্ষ বিষয়াসকলো তাত উপস্থিত হোৱাৰ খবৰ ইতিমধ্যে আমাক জনাইছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে। প্ৰতি মুহূৰ্তৰ খবৰ আমাক জনাই আহিছে ৰেডিশ্যন ব্লুৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে। আমি কিছু পোনপটীয়া দৃশ্য এই মুহূৰ্তত আপোনাক দেখুৱাই আছো।
এজনৰ পিছত আনজনে উদ্ধৱ ঠাকৰেৰ শিবিৰ ত্যাগ কৰিছে। উদ্ধৱ ঠাকৰেৰ শিবিৰত মুখ্যম আঘাত হানি সিন্দে শিবিৰত যোগদান কৰিছেহি এজন এজনকৈ শিৱসেনাৰ বিধায়কে। এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো। হোটেল ৰেডিশ্যন ব্লুত আজি এক বজাত পুনৰ এক ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হ'ব সিন্দে, আৰু কালিৰে পৰা এই বৈঠক অনুষ্ঠিত হৈ আছে। আৰু এনেদৰে বৰ্তমান গৰম বতাহ, মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ গৰম বতাহ বলিছে। দেশৰ বাণিজ্যিক ৰাজ্য হিচাপে পৰিচিত মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ এতিয়া উৎকণ্ঠাৰ চৰ্চা কেন্দ্ৰবিন্দু গুৱাহাটীৰ হোটেল ৰেডিশ্যন ব্লু। মহাৰাষ্ট্ৰ ৰাজনীতিৰ এইটো জেদ আমি আপোনালোকক জনাই যাম, লগতে দিনটোৰ সকলো গুৰুত্বপূৰ্ণ খবৰ আমি আপোনাক জনাম। তাৰ পূৰ্বে দ্য মৰ্ণিং শ্ব'ত